নিউজ এইটিনৰ সমূহ দৰ্শকলৈ কাতি বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু বৰ্তমান সময়ত মই উপস্থিত আছোঁ ঐতিহ্যমণ্ডিত আউনীআটি সত্ৰত। যিহেতু কাতি বিহুৰ দিনা আউনীআটি সত্ৰত পৰম্পৰাগতভাৱে আকাশবন্তি প্ৰজ্বলন কৰি আহিছে, 21 জোৰ আকাশবন্তি প্ৰজ্বলন কৰা হয় আৰু 371 বছৰীয়া পৰম্পৰা ৰক্ষা কৰি এই বছৰো আউনীআটি সত্ৰৰ কীৰ্তনঘৰৰ সমীপত আকাশবন্তি প্ৰজ্বলন কৰিব। মই প্ৰথমতে পৰিৱেশটো দেখুৱাইছোঁ আৰু আজি পুৱাৰ ভাগত বৰ্তমান সময়ত সত্ৰৰ কণ কণ বৈষ্ণৱসকলে আহি এই স্থানত তুলসী ৰোপণ কৰিছেহি আৰু এই তুলসী ৰোপণ কৰি সকলো আয়োজন ইতিমধ্যে সম্পূৰ্ণ কৰিছে। মই পৰিৱেশটো দেখুৱাইছোঁ, কণ কণ বৈষ্ণৱসকলে আহি তুলসী ৰোপণ কৰাৰ লগতে এই স্থানত আকাশবন্তি প্ৰজ্বলন কৰাৰ এই স্থানত তুলসীৰ তলত পানী দি আচলতে অতি সুন্দৰকৈ যাতে এই আকাশবন্তি প্ৰজ্বলনৰ কাৰ্যসূচী সমাপন হয় তাৰ বাবে সকলো আয়োজন ইতিমধ্যে সম্পূৰ্ণ কৰিছে। এই অতি আধ্যাত্মিকতাৰে পালন কৰা এই আকাশবন্তি প্ৰজ্বলনৰ কাৰ্যসূচীত আচলতে বিভিন্ন স্থানৰ লোক আহে, বিভিন্ন পৰ্যটক আহি এই স্থানত উপস্থিত হয় আৰু মই পৰিৱেশটো দেখুৱাম আৰু ইয়াৰ লগতে মন্তব্য ল'ম। সত্ৰৰ কেইবাগৰাকী বৈষ্ণৱ মোৰ লগত উপস্থিত আছে। এই 371 বছৰীয়া পৰম্পৰা অতি আধ্যাত্মিকতাৰ আয়োজন কৰা হয়, কি কি কাৰ্যসূচী থাকে, কেনেদৰে এই দিনটো আচলতে কাতি বিহু আউনীআটি সত্ৰত পালন কৰা হয়? আউনীআটি সত্ৰ এইটো এটা মানে ঐতিহ্য পৰম্পৰা হিচাপে চলি আহিছে, 371 বছৰ গৰকা এই আউনীআটি সত্ৰই। এই কাতি বিহু আকাশবন্তি যিটো উৎসৱ, সেই উৎসৱ আকাৰে প্ৰতি বছৰে পালন কৰি আহিছে। ইয়াত এতিয়া আমাৰ নামঘৰৰ ভিতৰত নিত্য নৈমিত্তিক প্ৰসংগ হ'ব, নিত্য নৈমিত্তিক প্ৰসংগৰ ভিতৰতেই মণিকূটত সত্ৰাধিকাৰ প্ৰভুৱে এই আকাশবন্তিখিনি উচৰ্গা কৰিব আৰু সত্ৰাধিকাৰ দামোদৰদেৱৰ পৰা ধৰি বৰ্তমান ডেকা প্ৰভুলৈকে আৰু বৈষ্ণৱসমূহলৈকে সকলোলৈকে এই আকাশবন্তিখিনি উচৰ্গা হ'ব। তাৰপিছত নামঘৰত নিত্য নৈমিত্তিক যিখিনি প্ৰসংগ, সেই প্ৰসংগ কৰ্মৰ পিছত ঠিক 11 বজাত আমাৰ হেৰি নাম কীৰ্তন হ'ব, হিয়ানাম হ'ব। হিয়ানামৰ পিছত খোলপ্ৰসংগ হ'ব, খোলপ্ৰসংগৰ পিছত ওজাপালি হ'ব। ওজাপালি হোৱাৰ পিছতে মণিকূটৰ পৰা সেই থালত আকাশবন্তি বন্তিসকল লৈ আহিব আৰু গায়ন বায়ন, নাম লগোৱা, ওজাপালি সকলোৱে আদৰণি কৰি সত্ৰাধিকাৰ প্ৰভুকে আদি কৰি সকলোৱে ইয়াত 3 বাৰ প্ৰদৰ্শন কৰি আৰু বৰপূজাই ইয়াত পূজা কৰিব। পূজা কৰি থাকোঁতেই তেতিয়া বৈষ্ণৱসকলে ইয়াত পৰিক্ৰমা কৰি শেষত সকলোৱে সেৱা সৎকাৰ জনাই ইয়াৰ পৰা কাৰ্যসূচী সিমানতে সমাপ্ত হ'ব। ধন্যবাদ জনাইছোঁ। বৰ্তমান সময়ত দেখুৱাইছোঁ যে তুলসী ইতিমধ্যে ৰোপণ কৰা হৈছে, সত্ৰৰ কণ কণ বৈষ্ণৱসকলে ইয়াত তুলসী ৰোপণ কৰিছে এই আকাশবন্তিৰ তলত আৰু দিনৰ বিভিন্ন কাৰ্যসূচীৰ পাছত এই স্থানত সত্ৰাধিকাৰ সমন্বিতে বৈষ্ণৱসকলে এই আকাশবন্তি 21 জোৰ আকাশবন্তি প্ৰজ্বলন কৰিব সন্ধিয়াৰ ভাগলৈ আৰু এই আকাশবন্তিৰ পোহৰে সমগ্ৰ মাজুলীৰ আকাশ পোহৰাই তুলিব। দিনযোৰা কাৰ্যসূচীৰ অন্তত সত্ৰাধিকাৰ সমন্বিতে ভকত বৈষ্ণৱে এই স্থানত 21 জোৰা আকাশবন্তি প্ৰজ্বলন কৰিব আৰু ইয়াৰ লগতে অসমীয়া যি সংস্কৃতি, অসমীয়া সংস্কৃতিৰ ইয়াত প্ৰদৰ্শন কৰা হ'ব। সকলোৱে ইয়াত অতি আধ্যাত্মিকতাৰে এই স্থানত আকাশবন্তি প্ৰজ্বলনৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু আমি মন্তব্য ল'ম। ৰোপণ কৰি আউনীআটি সত্ৰই আকাশবন্তি প্ৰজ্বলন কৰে আৰু আউনীআটি সত্ৰৰ যিখিনি কৃষ্টি সংস্কৃতি, ইয়াত সভ্যতা সকলোখিনি প্ৰদৰ্শিত হ'ব আৰু ইয়াতে প্ৰদক্ষিণ কৰা হয়। প্ৰদক্ষিণৰ কাৰণে কোৱা হয় যে জানি জানি পাপানি জন্মান জন্মান্তৰে কীতা নিশ তানি তানি প্ৰণশ্যন্তি প্ৰদক্ষিণম পদে পদে। যদি কোনো হৰিমন্দিৰ বা কোনো তীৰ্থস্থান যদি পৰিভ্ৰমণ কৰে তেতিয়াহ'লে এই আকাশবন্তি প্ৰজ্বলনৰ যোগেদিও যদি আপুনি সেই প্ৰদক্ষিণ কৰে বা চাকি বন্তি প্ৰজ্বলন কৰে তেতিয়াহ'লে আপোনাৰ যিখিনি জন্মৰ জন্মান্তৰৰখিনি পাপ আছে সেইখিনি নাশ কৰা হয় আৰু এক আধ্যাত্মিকতাৰ পৰিৱেশৰ মাজেদি আপোনালোকে গোটেই সমগ্ৰ বিশ্বৰ মানৱ সমাজৰ কল্যাণৰ কাৰণে চাকি বন্তি প্ৰজ্বলন কৰা হয় আৰু আমি গোবিন্দ মহাপুৰুষ শ্ৰীচৰণৰ প্ৰাৰ্থনা জনাইছোঁ যাতে তেৰাই যাতে সকলোৰে ক্ষীৰত কৃপা বৰ্ষণ কৰে। দিনযোৰা কাৰ্যসূচীৰে আকাশবন্তি প্ৰজ্বলন কৰা হয় আৰু কি কি কাৰ্যসূচী আচলতে ইয়াত আৰম্ভ হ'ব, কেনেদৰে আৰম্ভ হ'ব আপোনাৰ পৰা? আউনীআটি সত্ৰৰ যিখিনি মানে দিনত 14 প্ৰসংগৰ কাম আছে, সেই 14 প্ৰসংগৰ কাৰ্যসূচী আৰম্ভ হোৱাৰ লগে লগে
তো পরবর্তী সময়ত আমার যেখানে হিয়ানাম আছে দিহানাম আছে সেইখানে প্রদর্শিত হব আর আমার আউনীতি সত্রর গায়ন বায়ন উজা পালিপা ধরে আউনীতি সত্রর যিমানখিনি কৃষ্টি সংস্কৃতি আছে সকলখিনি ইয়াতে প্রদর্শিত হব আর আউনীতি সত্রর পুয়া ভাগর শিশু বৈষ্ণবসকলে খুব উলহ মালাহেরে তুলসী রোপণ করেছে তেওঁলোকৰ মাজত যাতে আমি কিদরে আমার প্রতিভাসমূহ বিকাশ করব পারো রাইজ আগত প্রকাশ করব পারো তার কারণে যত্ন করেছে আর আউনীতি সত্রর যিখিনি মানে ইয়াত একুশজো আকাশবন্তি পর্যলনের মূল তাৎপর্য হয়েছে প্রহ্লাদের যদরে ভক্তির মাধ্যমে একুশ পুরুষ উদ্ধার করেছিল সেই পরম্পরাকে অনুসরণ করে আউনীতি সত্রই ওই আকাশবন্তি প্রজ্বলন করে পদ্মপুরাণ খুব সুন্দরভাবে উল্লেখ আছে যে উচ্চ আকাশত যদি বন্তি প্রজ্বলন করে তেতিয়াহলে মানুষের যিখিনি মনের যখন আকাশ সেই আকাশখন উদ্ভাসিত হয়ে পড়ব সেই উদ্ভাসিতরে একটা জাতিক যাতে আগুয়াই লো যাব পারে তার কারণে আউনীতি সত্র এই একুশজো আকাশবন্তি প্রজ্বলনের যোগেদি যাতে সমাজের কল্যাণ সাধন করবা যায় তার কারণে গোবিন্দ মহাপুরুষ শ্রীচরণত প্রার্থনা জানায় আর তুলসীর মাধ্যমে আসলে ইয়াত পূজা উপাসনা করা হয় যে কোয়া হয়েছে যে তুলসী দর্শনে পুণ্যং স্পর্শনে পাপনাশনং তুলসী ছায়াং সর্বতীর্থানি তুলসী ভু নমো নম তুলসী দর্শনত পুণ্য হয় তুলসীর স্পর্শত পাপনাশ করা হয় বলে কয় তুলসীর ছায়াত সকল তীর্থর সমাহার হয় বলে কোয়া হয় এনে পুণ্য স্থানত আপনি যদি উপস্থিত হয় যদি এই অনুষ্ঠানটি দর্শন করবা যায় তো সমগ্র তীর্থর পরিভ্রমণ করার পুণ্য ফল লাভ করা হয় বলে কোয়া হয় এনেদরে আসলতে ঐতিহ্যমণ্ডিত আউনীতি সত্রর তিনশ একসত্তর বছরীয় পরম্পরায় এই স্থানত সন্ধিয়ার ভাগত একুশজোড় আকাশবন্তিয়ে মাজুলীর আকাশ পোহরাব আর দেখাইছো কণ কণ বৈষ্ণব সকলে কেনেদরে তুলসী রোপণ করেছে আর পুয়ার ভাগত আর আমি মন্তব্য লোম কাতি বিহুর শুভেচ্ছা জানাইছো কেনেদরে আয়োজন করা হয়েছে আপনাদেরও শুভেচ্ছা জানাইছো অসমবাসী রাইজলেও আমি বিহু শুভেচ্ছা জানাইছো কাতি বিহুর আমার ইয়াত কাতি বিহু তুলসী তলত আমি গধূলি সময় চাকি দিয়া হয় আর যশজো আকাশবতী আছে তেখেতলোকর তলত মানে প্রভু ঈশ্বর সকলে বা গায়ন বায়ন আর ওজাপালি তার নৃত্য সব ইয়াত প্রদর্শন করা হয় সত্রীয় সংস্কৃতি আর ইয়াত তিনশ একসত্তর বছর হয়েছে আর তিনশ একসত্তর বছর ধরে আমি এই কাতি বিহু পালন করে আছো আঘাতবাতি নিশ্চিতভাবে আসলে জ্যেষ্ঠজনের পর কনিষ্ঠজনকে বর্তমান সময়ত এই আকাশবন্তির তলত বর্তমান সময়ত তুলসী রোপণ করেছে যেহেতু তুলসী দর্শন করলে পুণ্য হয় তুলসী স্পর্শত পাপ নাশ হয় আর তুলসীর তলত সকল তীর্থর সমাহার ঘটে বলে কোয়া হয় আর সেয়ে এই তুলসীর বর্তমান সময়ত কণ কণ বৈষ্ণবসকলে ইয়াত তুলসী রোপণ করেছে আর মই বর্তমান সময়ত পরিবেশ তো দেখাইছো যেহেতু তিনশ একসত্তর বছর এই পরম্পরা এই ঐতিহ্য দর্শন করবলে ভারতের বিভিন্ন স্থানের বিশ্বের বিভিন্ন স্থানের পর্যটক আহে পর্যটক আহি ইয়াত এই আকাশবন্তির যে কার্যসূচী ইয়াত অংশগ্রহণ করে এয়া দর্শন করবলে আহে আর এনেদরে আজি কাতি বিহুর দিনা সন্ধ্যা ঐতিহ্যমণ্ডিত আউনীতি সত্রর এই বাকরিত তিনশ একসত্তর বছরীয় পরম্পরায় একুশজোড় আকাশবন্তিয়ে মাজুলীর আকাশ পোহরাই তুলিব আপনি বিচরা বাতরি পাব কেবল নিউজ এইটিন অ্যাপত নিউজ এইটিন অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন অ্যাপ